Rupahihatr Hatipukhuri gaur bishesh bhabe hokkhom juwak Aminul Hokor Facebook postot chakori bikhongote bispurok obijog utthapito hoise. Lakhimpur Medical College chaturtho borgor porikhar falafolot bhoyongkor bikhongotir obijog utthapon koruise. Juwa 13 marchot onusthito hoise Lakhimpur Medical College chaturtho borgor 180 borgor likhito porikha. Aru Medical College 180 ta podor ei likhito falafol ghoshona kora hoise porikha duka bohi jama diya porikharthi uttirno howar obijog anise Aminul Hoke. Aminul Hoke koise je teo nije likhi তেও নিজৰ তেও যো তেও পৰীক্ষা দিছিল তাৰ ওচৰতে এই জিগৰাকী উত্তীৰ্ণ যুৱক তেও তাত একোৱে লিখা নাছিল আমাৰ শুটত একোৱে লিখা নাছিল সম্পূৰ্ণ উকা আছিল আৰু তাৰ পিছতে যেতিয়া তেও পাস কৰিছে তেও উত্তীৰ্ণ হৈছে তাকে লৈ এতিয়া এই গৰাকী বিশেষভাৱে সক্ষম যুৱকে এই অভিযোগ আনিছে পৰীক্ষাত মই অৱতীৰ্ণ হৈছিল কিন্তু দুখিত বিষয় এটোৱে যে যিজনকন পৰীক্ষা হৈছিল হেদিনা কত আমাৰ জিটু সেন্টাৰ পৰিষদ দেমাজি পাবলিক স্কুল তাতে এটা ঘটনা হৈছিল ঘটনাটো হল মোৰ আগৰ বেঞ্চত এজন লড়া বহিছিল উকা বহি জমা দিব বিচাৰিছিল মই পিছত বহি আছিল যেতিয়া পৰীক্ষকজনে কলে যে আমি উকা বহি নলও তেতিয়া মই পিছৰ পৰা থিয় হৈ গলো থিয় পলে প্ৰতিবাদ কৰিলো যে উকা বহি জমা দিব নোৱাৰিব তাৰ পিছত বাধ্য হৈ পেলাই তাক 10টা মান 5টা মান ওমেছত আনসার শীট কৰিব দিয়া হৈছিল সেইখিনি কৰিছে আৰু আমি পৰীক্ষাৰ্থীসকলক যি হল পৰীক্ষক আছিল সিহঁতে তাৰ লাইভ ফটো লৈছে তাৰ ডকুমেণ্টছৰ ফটো লৈছে আমাক আশ্বস্ত দিছে সেইবোৰ নাই যাব পাৰা যেতিয়া কালি ৰিজাল্ট দিলে ৰিজাল্টখন চাৰ্টখন চালোঁ মোৰ নামটো নাই মইতো এজন যিখিনি কৰিব লাগে সেইখিনি কৰিছোঁ মোৰ নামটো নাই বাদেই যিজন মোৰ আগত ও এম আৰ চিত ব্লেংক দিছে যাক জৰুৰবস্তি কৰিছোঁ তাৰ নামটো সেই লিষ্টত আছে